ভৰিৰ অস্ত্ৰোপচাৰ কৰিবলৈ কিন্তু তাৰ পাছৰ পৰা অনিমা বৰা নামৰ এগৰাকী মহিলাৰ সংজ্ঞা ঘূৰি ৰাখিল তেওঁক যে বেহুছ কৰা হৈছিল অস্ত্ৰোপচাৰ কৰিবৰ বাবে অপাৰেচনৰ পাছৰ পৰা তেওঁ সংজ্ঞাখিনি হৈ থাকিল অৰ্থাৎ তেওঁ মৃত্যুক আকোৱালি ললে এবাৰ অনুমান কৰক আমাৰ অসমৰ স্বাস্থ্য বিভাগ কেনেকুৱা এতিয়াও উচিত স্বাস্থ্য ক'তো নাই চিকিৎসা ব্যৱস্থা এতিয়াও যথেষ্ট বেয়া চিকিৎসকৰ ভুলৰ বাবেই এগৰাকী মহিলাই মৃত্যুক আকোৱালি ল'বলগীয়া হৈছে পুনৰবাৰ অসমত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা যোৰহাটৰ এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যু হৈছে অনিমা বৰা নামৰ এগৰাকী মহিলাৰ সাধাৰণ ভৰিৰ অপাৰেচন কৰিবলৈ আহিছিল আৰু অপাৰেচন কৰিবৰ বাবে যে অচেতন কৰিছিল তাৰ পাছৰ পৰা তেওঁৰ চেতনা ঘূৰি নাহিল ভৰিৰ অস্ত্ৰোপচাৰৰ পিছত সংখ্যা ঘূৰি নাহিল অনিমা বৰাৰ এতিয়া অনিমা বৰাৰ ঘৰখনত কান্দোলৰ ৰোল উঠিছে হাহাকাৰ লাগিছে সকলোৱে এতিয়া প্ৰতিবাদ কৰিছে যোৰহাটৰ চিটি অৰ্থোপেডিক হস্পিটেলত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে এই ঘটনাটোৰ পাছতে চিকিৎসকৰ ওপৰত যেন বিশ্বাসেই উঠি গ'ল সকলোৰে আৰু অসমৰ চিকিৎসা ব্যৱস্থাটোৰ ওপৰত ভৰসা যে নাই সেয়া পুনৰ প্ৰমাণিত হৈছে সামান্য ভৰিৰ অস্ত্ৰোপচাৰ চলিছিল অনিমা বৰাৰ আৰু অনিমা বৰাৰ সেই অস্ত্ৰোপচাৰৰ পাছত তেওঁৰ চেতনা ঘূৰি নাহিল সংজ্ঞা ঘূৰি নাহিল তেওঁ মৃত্যুক আকোৱালি লৈছে ডাক্তৰ অৰূপ বৰুৱাই অপাৰেচন কৰাৰ পিছতেই ৰহস্যজনকভাৱে মৃত্যু হৈছে অনিমা বৰাৰ গতিকে অৰূপ বৰুৱাই কেনেকৈ অপাৰেচন কৰিছিল ৰোগীৰ পৰিয়ালৰ অভিযোগ যে ভুল চিকিৎসাৰ বলি হৈছে অনিমা বৰা ভালদৰে চিকিৎসা কৰা নাছিল অনিমা বৰাৰ চিকিৎসাত কিছু গাফিলতি ৰৈ গৈছে যাৰ ফলত তেওঁ মৃত্যুক আকোৱালি লৈছে বুলি অভিযোগ উত্থাপন কৰিছে এতিয়া অনিমা বৰাৰ পৰিয়ালবৰ্গই আৰু চিটি অৰ্থোপেডিক হাস্পাতালৰ বিৰুদ্ধে এতিয়া সকলো জাগৰণ খাই উঠিছে প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে ভৰিৰ অস্ত্ৰোপচাৰৰ পাছত বাৰু এনে কাণ্ড হয়নে তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যথেষ্ট হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বৰ্তমান অনিমা বৰাৰ ঘৰখনত যোৰহাটৰ চিটি অৰ্থোপেডিকৰ বিৰুদ্ধে এতিয়া জাঙৰ খাই উঠিছে সকলো সামান্য ভৰিৰ অস্ত্ৰোপচাৰৰ চলিছিল অনিমা বৰা আৰু ডাক্তৰ অৰূপ বৰুৱাই কৰিছিল অপাৰেচন আৰু সেই অপাৰেচনৰ পাছতেই ৰহস্যজনকভাৱে মৃত্যুক আকোৱালি লৈছে অনিমা বৰা নামৰ মহিলাগৰাকীয়ে ৰোগীৰ পৰিয়ালৰ অভিযোগ উত্থাপন হৈছে যে ভুল চিকিৎসা হৈছে ভুল চিকিৎসা কৰা হৈছে তেওঁৰ চিকিৎসা ভালদৰে হোৱা নাই তেওঁৰ অস্ত্ৰোপচাৰত কিছু গাফিলতি থাকি গৈছে যাৰ ফলত তেওঁ মৃত্যুক আকোৱালি ল'ব লগা হৈছে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে চিকিৎসক ডাক্তৰ অৰূপ বৰুৱাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই হস্পিটেলখনৰ বিৰুদ্ধে সকলোৱে এতিয়া সেই দাবী উত্থাপন কৰিছে সামান্য ভৰিৰ অস্ত্ৰোপচাৰ চলোতেই যদি এগৰাকী মহিলাই মৃত্যুক আকোৱালি ল'ব লগা হয় এগৰাকী ৰোগীয়ে যদি প্ৰাণ হেৰুৱাব লগা হয় তেনেহ'লে কোনফালে গতি কৰিছে আমাৰ চিকিৎসা ব্যৱস্থাটো চিটি অৰ্থোপেডিক হস্পিটেল যোৰহাটৰ বিৰুদ্ধে উত্থাপন হৈছে বহু গুৰুতৰ অভিযোগ ডাক্তৰ অৰূপ বৰুৱাই আচলতে কেনেকৈ কৰিছিল এই অপাৰেচনটো এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ হ'ব লাগে উচিত তদন্ত হ'ব লাগে বুলি বৰ্তমান দাবী উত্থাপন কৰিছে অনিমা বৰাৰ পৰিয়ালবৰ্গ আত্মীয় স্বজন আৰু স্থানীয় লোকসকলে ১৬ এপ্ৰিলৰ দিনা মোৰ মাক অৰূপ বৰুৱাৰ নাৰ্ছিং হোমত আমি দেখাবলৈ আনিছিলোঁ প্ৰথম দেখাবলৈ আনিছিলোঁ তাৰ তেখেতে এক্সৰে কৰিবলৈ ক'লে এক্সৰে কৰাৰ পিছত এক্সৰে ৰিপৰ্ট চাই পেচেণ্ট চালে পেচেণ্ট চাই তেখেতে জনালে যে পেচেণ্টক অপাৰেচন কৰিব লাগিব আৰু আমি কৈছিলোঁ যে পেচেণ্ট অকণমান দুৰ্বল হৈ আছে গতিকে অপাৰেচন মানে কৰিব পৰা হ'বনে নহয় আমিতো নাজানো তেওঁলোকেহে জানিব সেই কথাবোৰ আমিতো সাধাৰণ নাগৰিক গতিকে তেওঁলোকে ডাক্তৰী পঢ়া যিহেতু তেওঁলোকে কথাখিনি ভালকৈ জানিব বুলি বিশ্বাসতেই মানুহ ডাক্তৰৰ ওচৰলৈ কিয় আহে সুস্থ হ'বলৈ আহে ভাল কৰিবলৈ আহে মানুহক তেওঁ 100% গেৰাণ্টি দিছিলে সুস্থ হ'বই বুলি কিন্তু আৰু আটাইতকৈ দুখৰ বিষয় কি কালি অপাৰেচন ৰুমৰ পৰা অতিৰ পৰা উলিয়াই যেতিয়া কেবিনত পঠালে 6টা বজাতে পঠালে কালি সন্ধিয়া 6টা বজাৰ পৰা আজি 9টা বজাত তেওঁ গৈছে পেচেণ্ট ঢুকালে বুলি ডিক্লেয়াৰ কৰিবলৈ তাৰ আগলৈকে তেওঁ পেচেণ্ট চোৱাটো মানে তেওঁ কি দায়িত্ব নহয় নেকি সেইটো মানৱীয়তাৰ খাতিৰতো তেওঁ যাব পাৰে তেওঁ হয়তো অতীতেই গম পাইছিলে পেচেণ্ট নাবাছে বুলি সেইকাৰণে চাগে তেওঁ নগ'লে কিন্তু পেচেণ্টৰ লগত পৰিয়ালৰতো কোনোবা মানুহ আছে পেচেণ্টগৰাকী তেওঁৰ কাৰণেহে পেচেণ্ট পৰিয়ালৰ মানুহৰ কাৰণেতো পেচেণ্ট নহয় ডক্টৰ অৰূপ বৰুৱা তেওঁৰ ভুল চিকিৎসাৰ বাবে হৈছে বুলি আপুনি ভাবিছে আমিতো তেনেকেই ভাবিবলৈ এতিয়া বাধ্য হৈছোঁনে নাই কওক আপোনালোকে আমি সেইটাই ভাবিবলৈ বাধ্য হৈছোঁ কাৰণ আমি নাজানো এনাস্থেছিয়া ড'জ বেছি হৈছেও নাজানো অন্য কিবা হৈছেও নাজানো কাৰণ তেওঁ সম্পূৰ্ণ চববোৰ অপাৰেচন কৰাৰ আগত গোটেইখিনি চাই লৈছে সকলো কৰিব পৰা হ'ব বুলি কৈছে তাৰপিছত হয়তো তেওঁলোকে এনাস্থেছিয়া ড'জো বেছি দিব তেওঁতো ৰুমৰ পৰা ওলোৱাই নাই ভয়ত আৰু তেওঁ নিজে ভয় খাই চাৰ্কল অফিচাৰক মাতিছে বহুত মানে বহলাই লৈছে
হ'ব দিয়ক ইমানকে কম অশান্তি লাগিছে আৰু তেওঁলোকে কৈছে যে আপোনালোক অপাৰেশ্যনৰ পাছত এবাৰো নগলে